নমস্কাৰ টা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই আহিছোঁ আজি চৰাইদেউ ডিষ্ট্ৰিক্ট দিচাং পানীত দিচাংপানীত এটা ধুনীয়া অনুষ্ঠান চলি আছে সোণাৰু কাঞ্চন কৃষ্ণচূড়া মহোৎসৱ এইফালে দেখা পাইছে এইখন হৈছে মূল এণ্ট্ৰি গেট ধুনীয়া এটা ডেকোৰেশ্যন কৰিছে এটা বিশাল আয়োজন ইয়াত প্ৰায় পঞ্চাছ বিঘা মাটি মুকলি কৰি এখন এটা ধুনীয়া অনুষ্ঠান মুকলি কৰি উলিয়াইছে তেওঁলোকে আৰু দেখা পাইছে এফালেকে ধুনীয়া লাইটিঙৰ ব্যৱস্থা কৰিছে আগলৈ গৈ থাকোঁ আৰু আপোনালোকক দেখাই আছোঁ ইয়াত আজি প্ৰায় চাৰিদিনৰ পৰা এই কৃষ্ণচূড়া মহোৎসৱটো চলি আছে ইয়াত বাৱনগৰাকী মুঠ শিল্পীয়ে অংশগ্ৰহণ কৰি আছে আজি আহিব বলিউডৰ বিনোদ ঠাকুৰ আৰু চান্দিনী মুখাৰ্জী দিচাং পানী ষ্টেজ চিলাবলৈ আহি আছে আৰু আপোনালোকে দেখা পাইছে এইফালে বিপণীবোৰ এইবিলাক দেখা পাইছে বিভিন্ন ধৰণৰ বিপণী আছে নাৰ্চাৰী দোকান দেখা পাইছে এই দোকানখন এই দাদাজন ক'ৰ পৰা আহিছোঁ চিনাকি হ'ব বিচাৰিছোঁ চিনাকি হেল্ল' ক'ৰ পৰা আহিছে দাদা কলিয়াবোৰ বেপাৰ কেনেকুৱা চলিছে ভালে চলিছে ন ঠিক আছে বাৰু ধন্যবাদ আৰু এখন কাপোৰৰ দোকান দেখা পাইছোঁ দাদা ক'ৰ পৰা আহিছে আপোনালোকৰ শিৱসাগৰ নেকি কেনেকুৱা বেপাৰ কেনেকুৱা ভাল নহয় ভালেই হ'ব লাগে ইমান এটা ডাঙৰ অনুষ্ঠান অনুষ্ঠান ৰাস্তা ভিৰ নাই মই কালি আহিছিলোঁ আহিলোঁ যদি ৰাতি হ'ল আহিব কিন্তু মানুহটো বহুত দেখিছিলোঁ যোৱাকালি থাকোঁতে আছে মানে কাপোৰ কোনো এনেও ইমান মানুহ নাই ন ঠিক আছে বিকিয়ে হ'ব আজি লাষ্ট নহয় জানো আৰু এইফালে আহি আছোঁ এইফালেচোন গাহৰি ওলাইছে ইয়াত বাইদেউ এইবোৰ গাহৰি কেনেকৈ দিছে খৰিকা একশ একশত কেইপিচ একশ চৌপিছ আৰু এইফালে গাজ দেখা পাইছে এইফালে এইটো চাই বহু জানো চাইমত ওলাই আছে আৰু এইফালে ৰহি মানে আমি সাজ বুলি কওঁ আপোনালোকে পানীলাও বুলি কয় নহয় জানো পানীলাও বুলি কয় নহয় নিহি বুলি কয় অঁ অঁ আমি সাজ বুলি কওঁ এখন হওক হোটেল আৰু এইফালে এখন হোটেল আছে আৰু এইফালে দেখা পাইছেগৈ এইবিলাক লেগ পিচ গাহৰি খৰিকা দি আছে এশ টকা বাইদেউ কি বনাইছে ক'ৰ হয় আপোনালোক ওচৰে নি দিচাং পানী থেংক ইউ দেই আৰু এইফালে গাইজ দেখা পাইছোঁ মই আহি আছোঁ তোমতে খৰিকাই দেখা পাইছোঁ মানে পুৰা খৰিকা এশ টকা ন দাদা আৰু এইফালে মাছ কেনেকৈ দি আছে এশ টকা ক'ৰ হয় আপুনি চৰাইদেউ চৰাইদেউ ন থেংক ইউ আৰু এখন দেখা পাইছোঁ ধুনীয়া দোকান খৰিকা আৰু এটা ইণ্টাৰেষ্টিং মানে আমি সকলোৱে খাই ভাল পাওঁ হাঁহৰ লগত কোমোৰা কিন্তু ইয়াত যোনটো হাঁহ মানে এওঁলোকে বনাইছে চাওক গাইজ ইয়াত দেখা পাইছে এইটো হাঁহৰ খৰিকা বুলি ক'ব লাগিব হয় নহয় দাদা কেনেকৈ বিকি বিকিছে এইটো বাৰশ টকাকৈ গৈছে ইয়াত এইটোত বাৰশ টকা বাপৰে বাৰশ টকা এটা হাঁহত আৰু এইফালে গাহৰি কাণ গাহৰি কাণ কেনেকৈ দিছে দুশ টকা প্লেট তাৰপৰা খৰিকা গম পালো এশ টকা আৰু তিনিশ টকীয়া তাৰপৰা আপুনি ইয়াৰ নে দূৰৰ পৰা আহিছে আৰু থেংক ইউ দেই আৰু আহি আছোঁ আৰু চিনাকি হ'ব বিচাৰি আছো বিচাৰিম বাইদেউ পকৰি ওলাইছে আৰু এইফালে খৰিকা দোকান খুলিছেহেনি এতিয়া ক'ৰ পৰা আহিছে আপোনালোক কাকতিবাৰী ঠিক আছে দিয়ক আৰু এইফালে চাওক গাইছে এইফালে একদম লাল লাল গাহৰি মাংস একদম পুৰা জিলিকি আছে আৰু এইফালে লেগ পিচ আছে আৰু এইফালে গাহৰি খৰিকা দি আছে আৰু এইফালে চাইমত খাবহে লাগে মানে কাৰণ আজি চাৰিদিন হৈ গ'ল আজি পাঁচদিন মই কালি আহিছিলোঁ যদি ভাগৰ যোগেৰে ইমান ভালদৰে ভিডিঅ'টো বনাব নাপালোঁ আজি বনাইছোঁ দাদা ক'ৰ আপোনালোক সোণাৰীৰ পৰা আহিছে বাইদেউ বগান চালেনে আহিছে নি ক'ৰ পৰা আহিছে চেপনৰ পৰা আহিছে ন অঁ অঁ আৰু আহি আছোঁ এইফালে এইফালে এখন ফাষ্টফুডৰ হোটেল দেখা পাইছোঁ আৰু এইফালে একদম ধুনীয়া খৰিকা দি থৈছে মা মাংস ক হয় দাদা আপোনালোক ওচৰে নেকি দিচাং পানী অঁ পাচলি পাচআলি ন আৰু এইফালে দেখা পাইছে মানে য'তে যাওঁ লাইনটো আহি আহি আছোঁ তবতে গাহৰি টাইমত আৰু ধুনীয়া ধুনীয়া দেখা পাইছে এইবিলাক তেলবিলাক মাৰি থৈছে ৰহি ৰহি নহয় জানো বাইদেউ আচ্ছা ভাল লাগিছে দেখি কালি আহিব লাগে আৰু খাব লাগে শদিয়াৰ পৰা আহিছা ন অঁ অঁ ঠিক আছে দিয়ক দাদা ক'ৰ পৰা আহিছে আপুনি মৰা নহয় ঠিক আছে থেংক ইউ এইফালে গোটেই লাইনটো গাহৰি খৰিকীয়া দিয়া মাংস হোটেল আৰু ৰহি ওলাব আৰু টাইমত আহক খাই যাওক দাদা অঁ দাদা কেনেকুৱা ভাল লগ পাইছিলোঁ মনটো পৰিচা নাই এই দাদাজনক লগ পাইছিলোঁ আজি প্ৰায় এঘণ্টা আগত লগ পাইছিলোঁ দাদাক লিফ্ট দিছিলোঁ চাহ চিনাকি হ'লোঁ বাৰু আকৌ চিনাকিটো দি দিয়ক ডকুৱাখানা নহয় জানোখানা ঠিক আছে দিয়ক অঁ পালে বেপাৰ কেনেকুৱা আৰু এইফালে গাহৰি এইফালে খৰিকা দি আছে এইফালে এয়া দেখা পাইছে গেছ গাহৰি আৰু এইফালে চাইমত আছে ৰহি আছে আৰু এইফালে গাহৰি আহি আছোঁ আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰি আছোঁ সেইফালে বাইদেউগৰাকী খৰিকা গাহৰি লৈ আহিছে বাইদেউ ক'ত ঘৰ আপোনাৰ অঁ বনাই আছে ইতা দোকান খুলিছেহে ন ঠিক আছে থেংক ইউ দাদা দোকান খালী হৈ গ'ল নেকি মাল দেখা নাই যে আৰু এইফালে বা চাৰিওফালে কেৱল গাহৰি খৰিকা দিয়ে আৰু চাইমত ওলাইছে আৰু ৰহি ওলাইছে মানে প্ৰায় দুশখনমান বিপণী আছে ইয়াত মানে দোকান আছে দুশখনমান দোকান অঁ ভণ্টি কেনেকুৱা ভালনে হোটেল দিছা নি বাইদেউ কেনেকুৱা ভালনে বেপাৰ কেনেকুৱা চলিছে মোটামুটি আৰু ইমান ধুনীয়া ধুনীয়া বস্তু উলিয়াইছে এইফালে গাহৰি খৰিকা বিক্ৰী কৰিছে নাই গাহৰি খৰিকা আৰু ইয়াত দেখিছো ভাত ৰুটি পুৰি এইবিলাকতো মানুহ খোৱা দেখা নাই অকল গাহৰি ৰহি আৰু চাইমত দেখা যায় মানে এইডোখৰ আহোমৰ জেগা নহয় জানো আহোমৰ জেগাত মানে ৰহি গাহৰিটো বেছিকে চলে ঠিক আছে আপোনাৰ ঘৰ হোটেল আহি আছে এইফালে গাহৰি খৰিকা খুৰা লেগ পিচ কেনেকে দিছে এইবোৰ মালিক নহয় দেই অঁ বাইদেউ লেগ পিচ কেনেকৈ দিছে পাৰ পিছ এশ টকা নেকি দাদা কেনেকুৱা বেপাৰ একদম ধুনীয়াকৈ ভজাই দিছে ৰহি পানী বটল গাহৰি খৰিকা একদম মাল্টিমেট মজা লাগিছে এইফালে লেগ পিচ চিকেন দাদা ক'ত ঘৰ আপোনাৰ জয়সাগৰ ঠিক আছে জয়সাগৰ জয়সাগৰ ঠিক আছে ৰ'ক আৰু এইফালে হোটেল চাৰিওফালে কেৱল হোটেল এই লাইনটো মানে প্ৰায় হোটেলে দেখা পাইছোঁ আৰু ইয়াত যোৱাকালিলৈকে গা অসমৰ বাৱনগৰাকী শিল্পীয়ে গান গাই গ'ল আৰু আজি ধামাকা প্ৰগ্ৰেম হ'ব বিনোদ ঠাকুৰ বলিউডৰ আমাৰ জনপ্ৰিয় গায়ক বিনোদ বিনোদ ঠাকুৰ আজি আহি আছে আহি তেখেত আজি ডিব্ৰুগড়ত আহি উপস্থিত হ'ল তেখেত হোটেলত আছে আৰু চাৰে দহমান বজাত তেওঁ ইয়াত গীত পৰিৱেশন কৰিব মানে পূৰা আজি দিচাং পিন্ধাই দিচাং পানী মানে পূৰা আজি হিলাই দিব মানে হিলি যাব লাগিব মানে আজি দিচাং পানী আৰু এখন হোটেললৈ আহি আছোঁ চাৰিওফালে কেৱল গাহৰি পোৰা দেখা পাইছোঁ কেনেকুৱা বাইদেউ ক'ৰ পৰা আহিছে অঁ অঁ আৰু এফালে বাইদেউক আহোমৰ টুপি পিন্ধি আছে বাইদেউ খুব টাং কেনেকুৱা ভালনে বেপাৰ কেনেকুৱা চলিছে ভালে ন চাইমদ ওলাইছে ৰহি গাহৰি চিকেন বাইদেউ খুব ডাঙ কেনেকুৱা ভালনে বেপাৰ কেনেকুৱা ক'ৰ পৰা আহিছে শিৱসাগৰৰ পৰা আহিছে অঁ অঁ বাইদেউ ক'ৰ পৰা আহিছে অঁ অঁ ঠিক আছে এই লাইনটোত গোটেই গাহৰি খৰিকা দিয়া হোটেল চাইমদ আৰু সাজ কেৱল আহিব লাগে খাব লাগে আৰু এইফালেও আছে বহুত কেইখন গোটেইকেইখন নেদেখাওঁ টাইমটোও বহুত লাগি যাব আৰু আগলৈ যাওঁ আৰু এতিয়া মই ষ্টেজৰ ফালে আহি আছোঁ এইখন বিশাল ষ্টেজ মানে এইখন মঞ্চ আপোনালোকে চাওক এখন বিশাল মঞ্চ ভিতৰলৈ যাবলৈ চেষ্টা কৰিম ভিতৰত গৈ দেখাই আছোঁ আপোনালোকে এতিয়া মই এইফালেদি সোমাই যাম এইখনেই হৈছে চৰাইদেউ ডিষ্ট্ৰিক্টৰ দিচাং পানী ইয়াতে আজি এই প্ৰথমবাৰ পতা হৈছে আৰু পঞ্চমবাৰ শিকি এতিয়া এতিয়া সিহঁতি পতা হ'ল পাঁচবাৰ পতা হৈছে ৰিচাং পানীত এয়াই প্ৰথম দাদা নমস্কাৰ নমস্কাৰ আপুনি এই ৰিচাং পানীৰ আজি যিখন এখন এই মঞ্চখন ইমান ধুনীয়াকৈ পৰিপাটিকৈ বনাইছে ভাল লাগিছে আৰু দিশা এখন ডাঙৰ ইয়াত কি বুলি ক'ম মানে প্ৰায় চল্লিছ পঞ্চাছ বিঘামান মাটি হ'ব ইমান সুন্দৰকৈ মুকলি কৰি উলিয়াইছে আৰু চাৰিওফালে নমস্কাৰ মই নবীন হাজৰিকা সোণাৰু কাঞ্চন কৃষ্ণচূড়াৰ এই পঞ্চম মহোৎসৱৰ মই কাৰ্যকৰী সভা অ নমস্কাৰ আমি মানে কি হৈছে হয় সামগ্ৰিকভাৱে আচলতে আমি যিটো সেউজীকৰণৰ যিটো এটা আঁচনি ললো হয় এইটো অনুপাতকাৰী নেতৃত্বত ইতিমধ্যে আমাৰ সমগ্ৰ চৰাইদেউৰ লগতে যি ৰাজ্যখনৰ বিভিন্ন শিল্পী দলে আমাক সহযোগ কৰি আছে বিভিন্ন শিল্পী সমাজে প্ৰচাৰ মাধ্যমৰ যোগে বৌদ্ধিক মহলে অন্যান্য বিশিষ্ট নাগৰিকসকলে আমাক সহযোগ কৰি আছে হয় বিভিন্ন যুৱ সংগঠনবিলাকে আমাক সহযোগ কৰি আছে এইটো আমাৰ মাত্ৰ পাঁচটা বছৰ হৈছে আৰু ইতিমধ্যে এটা ব্যাপক দিশে গতি কৰিছে হয় সোণাৰু কাঞ্চন কৃষ্ণচূড়া মহোৎসৱ হয় নামটো অতিকৈ সুন্দৰ হয় আৰু এইটো কি কাৰণে পতা হৈছে এইটো আচলতে আমাৰ সোণাৰু কাঞ্চন কৃষ্ণচূড়াৰ ৰঙেৰে আমাৰ সমগ্ৰ জিলাখন ৰঙীন কৰি হয় যাতে আমাৰ অন্যান্য ঠাইৰ বিদেশী পৰ্যটকলৈকে যাতে আমি আমাৰ নিজৰ জিলাখনৰ প্ৰতি আকৰ্ষিত কৰিব পাৰোঁ হয় আৰু এই আকৰ্ষণৰ যোগেদি পৰ্যটকসকল ইয়ালৈ আহিলে আমাৰ আচলতে নিবনুৱা যুৱক যুৱতীসকলৰ স্বনিয়োজনৰ এটা ব্যৱস্থা হ'ব হয় সেইকাৰণে এই লক্ষ্যটোৰ লগত ৰখা হৈছে আৰু এই মহোৎসৱৰ লগত আচলতে খাদ্য মেলা বাণিজ্য মেলা আপোনালোকে দেখিছেই বৃহৎ এখন ডাঙৰ মেলা হয় দুশখনমান ইয়াত বিপণী হৈছে তাতকৈ অধিক এই বিপণী হৈছে বিভিন্ন প্ৰকাৰৰ গ্ৰন্থমেলাৰ পৰা আৰম্ভ কৰি একেবাৰে খাদ্য সম্ভাৰলৈকে থলুৱা খাদ্য সংস্কৃতিটো অন্যান্য সংস্কৃতিৰ ক্ষেত্ৰখনৰ লগতে খাদ্য ব্যৱস্থাপনাটো যিটো অসমৰ বিভিন্ন জনগোষ্ঠীয় ইয়াত খাদ্য ব্যৱস্থাপনা আছে সেইটো প্ৰদৰ্শনীমূলকভাৱে তেওঁলোকে বিভিন্ন ধৰণৰ এটা ব্যৱসায়িক সূত্ৰে নিজৰ স্বনিয়োজনৰ ওপৰত এই পাঁচটা দিনত তেওঁলোকেও এটা মানে অৰ্থ উপাৰ্জনৰ লক্ষ্য ইয়াত মানে আমাৰ ইয়াত এইটো সুযোগ পাইছে আৰু সেইসকলৰ পৰাই আমি কেতিয়াবা আকৌ আমাৰ এই অনুষ্ঠানটোত আমি গছ পুলি ৰোৱা কাৰণ অনাগত আকৌ এটা বৰ্ষৰ পিছত আমি যেতিয়া এই অনুষ্ঠানটো পাতিম হয় তেতিয়া আকৌ আমাৰ তেওঁলোকক প্ৰয়োজন হ'ব গতিকে তেওঁলোকে আমাক সেই সময়ত আকৌ আমাক সহায় কৰিব আমি এই অনুষ্ঠানৰ পিছত আকৌ আমি এটা বৰ্ষৰ কাৰণে সাজু হৈছোঁ নিজেই যে আমি অনাগত দিনত আকৌ আমি এই ধৰণে বিভিন্ন ঠাইত এতিয়াও আমাৰ বহুত বাকী আছে আমাৰ মূল লক্ষ্য পাবলৈ কিন্তু আমি এই মাত্ৰ পাঁচটা বছৰত আমাৰ মানে দেখিছে আপুনি আমাৰ আলি কাষে কাষে যিখিনি সোণাৰো কাঞ্চন কৃষ্ণচূড়া ইতিমধ্যে পূৰ্ণতা পাইছে বহুত গছে সোণাৰু ফুলিছিল কাঞ্চন ফুলিছে বা কৃষ্ণচূড়া ৰঙীন ৰঙেৰে আমাৰ অঞ্চলটো জীপাল হৈছে আৰু এটা আকৰ্ষণৰ কেন্দ্ৰীয় বিন্দু হৈ পৰিছে গতিকে আমাৰ মূল লক্ষ্য যে এই অঞ্চলটো আমাৰ জিলাখন সেউজীকৰণ কৰাৰ লগতে প্ৰকৃতিৰ যি আমাৰ ভয়াৱহ পৰিৱেশ সেই পৰিৱেশৰো নিয়ন্ত্ৰণৰ ক্ষেত্ৰত এই পৰিৱেশ সজাগতাই আমাক সহায় কৰিব গছ গছনি ৰুলে আমাৰ গছ থাকিলেহে মানুহ থাকিব কথাষাৰ বাস্তৱিক ৰূপায়ণ হ'ব বুলি আমি অনুভৱ কৰিছোঁ আৰু সেইটো আমাৰ মূল লক্ষ্য গতিকে দীক্ষ ৰঙে আমি সজাই তোলাৰ এটা লক্ষ্যৰে এই আঁচনিটো লোৱা হৈছে আৰু আজি এটা বৃহৎ আয়োজনে আজি আমি সামৰণি দিশলৈ আগবাঢ়িছোঁ আৰু শিল্পীসকলে আমাক সহযোগ কৰিছে আৰু এই শিল্পীসকল ইয়ালৈ অহাৰ লগে লগে সংগীত সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰাৰ লগে লগে আপোনালোকে দেখিব এতিয়া কালিৰ দিনটো বেলেগ আছিলে আজিৰ দিনটো বেলেগ আছে আজি এতিয়া বলিউডৰ এগৰাকী তাৰকা গায়ক সেইবোৰক আমাৰ অসমৰ বিভিন্ন লোকে আমাৰ এই যোৱা চাৰিটা দিন ইয়াত সংবিধান কৰিছে ইয়ালৈ যিসকল যি বৃহৎ জনম সমাগম হৈছে এই জনসমাগমৰ যোগেদি আমাৰ নিবনুৱা যুৱকসকলৰ ব্যৱসায়িক ক্ষেত্ৰখনত অলপ সহায়ক অকণমান দীঘলীয়া আছে হ' গতিকে এইখিনি কথাকে মই ক'লোঁ আৰু অনাগত দিনত মই অসমৰ বুলিয়ে নহয় আমাৰ এই অনুষ্ঠানটোত আপোনালোকৰ পৰা সহযোগিতা আগুৱাইছোঁ আৰু আপোনালোকে এনেধৰণে প্ৰচাৰৰ যোগেদি আমাৰ এই অনুষ্ঠানটো ৰাইজৰ মাজলৈ লৈ গ'লে অনাগত দিনত আমাৰ মূল লক্ষ্যত উপনীত হোৱাত আমাৰ সহায় আৰু গাইজ এইখন মঞ্চতে আমাৰ বলিউডৰ জনপ্ৰিয় অভিনেতা দিলুপ ঠাকুৰ আৰু চান্দিনী মুখাৰ্জীয়ে ইয়াত গীত পৰিৱেশন কৰিব আজি চাৰে দহ বজাত আহি ইয়াত উপস্থিত হ'ব বৰ্তমান কমাই দিয়ক মঞ্চতে আৰু এফালে দেখা পাইছে এখন বিশাল মানে পথাৰ ইয়াতে দৰ্শক আজি ভিৰ হ'ব প্ৰায় দহ বাৰ হেজাৰতকৈ অধিক লোক ইয়াত সমাগত হ'ব আৰু আপোনালোকে হয়তো চিনি পায় বিনোদ ঠাকুৰ কৈ নাকৈ চাহিয়ে পিয়াজ নেপালা নায়ক নেহি খালা নায়ক সোমাই চাই থকা ভিতৰত আগলৈ আৰু আপোনালোকক ভাল ভাল আৰু আগলৈ কণ্টেণ্ট দেখাবলৈ গৈ চেষ্টা কৰিম এতিয়া মই ষ্টেজৰ পৰা নামি আহিছোঁ আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিম আৰু অলপ আগলৈ যাওঁ গাঁৱৰ বহুত বহুত দূৰৰ পৰা আহিছে ইয়াত ইয়াত পেপাৰ বাণিজ্যৰ কাৰণে দোকানী নাই নি ইয়াত বস্তুবোৰ ভাল লাগিছে দেই কাপ প্লেটৰ ডিজাইনবোৰ খুবেই ধুনীয়া লাগিছে তেনেকৈ দামবোৰ অলপ কষ্টলি হ'ব অনুপ পাটকাৰ প্ৰচেষ্টাৰে পঞ্চম বাৰ্ষিক সোণাৰু কাঞ্চন কৃষ্ণচূড়া মহোৎসৱ ওঠৰ তাৰিখৰ পৰা চলি আছে ওঠৰ ঊনৈছ বিছ একৈছ আৰু বাইছ জানুৱাৰী বাইছ জানুৱাৰীলৈকে আছে আজি বাইছ জানুৱাৰী আজি শেষ হ'ব আৰু এই মঞ্চখন বিশিষ্ট গীতিকাৰ পুৰস্কাৰ আৰু সংগীত পৰিচালক ইৰ্থ লাল বৰবৰুৱালৈৰ সেউজ বতা প্ৰদান কৰা হৈছে সোণাৰু কাঞ্চন কৃষ্ণচূড়াৰ বিশেষ সম্বৰ্ধনা আৰু বতাহ আৰু এইফালে আপোনালোকে দেখা পাইছে ইয়াত মুঠ বাৱনগৰাকী শিল্পী এইফালে ওপৰত লিখা আছে সাংস্কৃতিক সহিতাৰ বিশেষ অসমৰ বাৱনগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী সংগীতানুষ্ঠান দেখা পাইছে এইফালে হৈছে দিচাং পানী চৰাইদেউৰ দীঘল দিচাং পানী এখন বিশাল মানে পথাৰ পূৰা চলি পথ যিশমান মাতি হ'ব বিকাল ডাঙৰ আয়োজন পঞ্চম বাৰ্ষিকী সেইফালে দেখা পাইছে সেইখনেহে আগত দেখা পাইছে মঞ্চ কাৰণ ৰাতিটো অনুষ্ঠান প্ৰগ্ৰেম কৰি মানুহবোৰ ভাগৰ জোকৰে যিহেতু অলপ ৰেষ্ট কৰিবলগীয়া হয় ৰাতি সোনকৈ দেৰি হৈ যায় যোৱাকালিতো চাৰে তিনিমান বাজিছে তাৰপৰা আজি সকলোৱে হয়তো শুই উঠা দেৰি হৈছে অলপ সেইকাৰণে আজি অনুষ্ঠানটোৰ কাৰণে এতিয়া লাহে লাহে ভিৰ হ'ব আজিতো পূৰা পথাৰ ভৰি পৰিব বুলি ভাবিছোঁ যিহেতু বিনোদ ঠাকুৰ আহিব আমাৰ বলিউডৰ জনপ্ৰিয় গায়ক বিনোদ ঠাকুৰ ডাঙৰীয়া আৰু এইফালে দেখা পাইছে আপোনালোকে কিটছৰ কাৰণে ধুনীয়া খেলৰ ব্যৱস্থা এইটো ইয়াত উঠিলে পঞ্চাছ টকা চৰাইদেউ ডিষ্ট্ৰিক্টৰ যোনকেইজন মেইন মেইন গায়ক কুচুম কৈলাশ ডাঙৰীয়াই হওক প্ৰাণদীপ হওক বিপিন চাওদাং ডাঙৰীয়াই হওক সকলোবোৰ ইয়াত জড়িত আছে আৰু বহুত মানুহৰ নামী দামী মানুহৰ সহায় সহযোগিতা আছে ইয়াত আৰু এইফালে এখন আছে সৰু ল'ৰা ছোৱালী খেলাৰ বাবে দেখা পাইছে আপোনালোকে দাদা ক'ব পাৰিছে আপোনালোক মৰিগাঁও মৰিগাঁও নে কিমান লয় ইয়াত উঠিলে পঞ্চাছ টকা লয় ন কিমান দোকান আছে দুখৰৰ ওপৰত দোকান আছে মানে ঘূৰি ঘূৰি মানে ভাগৰ লাগিছে ইমান নোৱাৰি আৰু ঘূৰিবলৈ ভাগৰো লাগিছে মোৰ বহুত আৰু এইফালে এইটো ডেক'ৰেশ্যন খুবেই ধুনীয়া লাগিছে ফটো মাৰিবৰ কাৰণে ধুনীয়াকৈ বনাই দিছে বাইদেউ কেনেকুৱা ভালনে আজি প্ৰগ্ৰেম চাব নাই ৰাতিকৈ ক'ৰ হয় আপোনালোক মৰাণৰ হয় ন ঠিক আছে দিয়ক থেংক ইউ আৰু এইফালে আগত কিতাপৰ দোকান আছে কছমেটিকৰ দোকান কাপোৰৰ দোকান ছাইজ আছে হোটেল আছে ইয়াত গাহৰি খৰিকা ছাইম আৰু সাঁজ সাজৰ দোকান ইয়াত আহি ধুনীয়াকৈ খাই যাব পাৰে সোণাৰু কাঞ্চন কৃষ্ণচূড়া মহোৎসৱ এতিয়া মই ভিতৰৰ পৰা ওলাই আহিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব অ'কে বাই বাই বাই